মানে যেটু পুরস্কার বেস্ট পুরস্কার পেয়েছি তার কারণে আমি নিজে আনন্দিত হই আমি আপনার পরিয়ালক আমি ধন্যবাদ আর কৃতজ্ঞতা জানাইছো আর ভবিষ্যতে আপনার উজ্জ্বল ভবিষ্যৎ আর দীর্ঘায়ু কামনা করিছো music tile ji protijogita mane dhomogoro dekhjuri patisil protikhon jilat elajona proskar dise apuni ji patasa kosi proskar prodan korile ki hoy etu phal parampara ta arambho koise aro moi bhabu je enukwa bota particular kichuman theme upor dile bhal jeneko swachhatar uporte hok ba adhyatmikota bibhinno thai dekha pao je hindi gan bojay ase ipine durga puja choli ase tare durga mantra nai kono sanskrit mantra nai এনেকুৱা যদি পূজা মণ্ডপে যদি এনেকুৱা যদি প্ৰাইজ পাইছে তেতিয়াহ'লে সেইটো মই ভাবোঁ সেইটো ভাৰতীয় পৰম্পৰা এটা বিপৰীত কথা এটা হ'বগৈ গতিকে এইবোৰ বিষয় যাতে আগন্তুকটোত চাই নিশ্চিত ওপৰত চাইছে বুলি ভাবোঁ মই নিউজ 18-এ তেতিয়াহ'লে আমি যি হেৰাই যোৱা যি পৰম্পৰা কাৰণ আজি আমাৰ এনেকুৱা হৈছে বিশেষকৈ আমি টাউন অঞ্চলত দেখিছোঁ যে লক্ষ্মী পূজা পাতিছে দুৰ্গা পূজা পাতিছে তাৰ সন্মুখতে সৰু সৰু ছোৱালীবিলাকৰ একক নৃত্য প্ৰতিযোগিতা পাতিছে আৰু সেইবোৰ আমি আগন্তুকটোত বন্ধ কৰিব লাগিব কোনোবাই একক নৃত্য পাতি থাকক ঘৰত পাতক মোৰ আপত্তি নাই কিন্তু লক্ষ্মী প্ৰতিমাৰ সন্মুখত এই প্ৰতিযোগিতা পাতি পেলাই যি ব্যভিচার কৰে যিসমূহ সংগঠনে সেই সংগঠনসমূহকো মই বিনম্ৰতাৰে আহ্বান জনাইছোঁ যে ভাৰতীয় পৰম্পৰা আমাৰ তেনেকুৱা পৰম্পৰা নহয় সনাতন পৰম্পৰা তেনেকুৱা নহয় তো তাৰে পৰা যি আমাৰ বিচ্ছুতি ঘটিছে এই বিচ্ছুতি ঘটাটো আমাৰ জাতিটোৰ কাৰণে ভাল লক্ষণ নহয় আমি যাতে পুৰণা পৰম্পৰা যি আমি ধৰি ৰাখিব পাৰিছোঁ সেইটো ধৰি ৰাখোঁ যে তাকে মই আহ্বান জনাইছোঁ তাৰমানে পোহৰ বস্তিলৈ তাৰমানে পোহৰ বস্তিলৈ নিউজ 18-ৰ ফালৰ পৰা যি প্ৰতিযোগিতা অনুষ্ঠিত কৰা হৈছিল তাৰ পাৰাচাবে তৃতীয় স্থান দখল কৰিছে জিলাৰ ভিতৰত তেখেতসকলক আমি গোটেই পৰিয়ালটোক আমি ধন্যবাদ জনাইছোঁ আৰু এইটো আমি সঁচাকৈ এবাৰ আনন্দিত আৰু উৎসাহিত হৈছোঁ আমাৰ 115 বছৰীয়া এই দুৰ্গা মহোৎসৱৰ আমি 28খন গাঁৱৰ আৰু ৰাইজৰ অকুণ্ঠ সঁহাৰিত আমি এই দুৰ্গা পূজাখন আমি পালন কৰিব পাৰিছোঁ আৰু আজি আমি তৃতীয় মানে যিটো পুৰস্কাৰ বেষ্ট পুৰস্কাৰ পেয়েছি তাৰ কাৰণে আমি নিজে আনন্দিত হৈ আমি আপোনালোকৰ পৰিয়ালক আমি ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ আৰু ভৱিষ্যতে আপোনালোকৰ উজ্জ্বল ভৱিষ্যত আৰু দীৰ্ঘায়ু কামনা কৰিছোঁ